নমস্কার, মই দেবাংগ পল্লৱ শইকীয়া, খাৰখোৱা ফুডছৰ। অহা 17 তাৰিখে সন্ধিয়া 7 বজাৰ পৰা সমিধানৰ লাইভ জুম ছেশ্যনত মই উপস্থিত থাকিম। আপোনালোকৰ এণ্টাৰপ্ৰেনাৰশ্বিপৰ ওপৰত যদি কিবা সুধিবলগীয়া আছে, কিবা জানিবলগীয়া আছে, ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকৰ প্ৰশ্নবোৰ আমাক সুধিব পাৰে আৰু আমি উত্তৰ দিবলৈ ভাল পাম। গতিকে লগ পাম অহা 17 তাৰিখে সন্ধিয়া 7 বজাৰ পৰা। থেংক ইউ ছ' মাছ।